Hello everyone, welcome to Aspire Academy. Myself Muskan Yasmin, your social science teacher. So we have already started history as well as political science, isn't it? So today I'm here teaching you economics. So aji ami ki pohim, aji ami economics or jintu pratham chapter jar naam hol money and banking. Okay, so hetu ami ekdam bhalke alochona korim. So don't get scared, because money aro banking koar loge loge everyone might get scared ki what is about, hane na hoy tar bitor ki content ase. So no need to be scared. That is very simple, very easy, and hopefully tumalke hokolwe ki koriba ei class tu mulo enjoy koriba. So without any delay, let's start our class. So let's see ajir class o tumalkor prathom slide tu ki hoy. So prathom slide tu hol ajir tumalkor money and banking, isn't it? So kintu ami ajir banking or kotha napohu বুঝি পাইছা, মানে চ্যাপ্টারটো দুটা ভাগ আছে, এটা হল মানি রিলেটেড বস্তু, মানির গোটেইখিনি ইভলিউশন, মানির ক্যারেক্টারিস্টিক্স, মানির যিবোৰ ড্রব্যাকস, এই গোটেইখিনি বস্তু এটা পার্টত আছে, নেক্সট পার্টত তোমালোকৰ বেংকিং আছে, বুঝি পাইছা, মানি এণ্ড বেংকিং, ইয়েস বোথ আর লিংক, বাট বোথ আর ডিফারেন্ট কনসেপ্ট ইন ইয়ার টেক্সট বুক, ওকে, সো আজি আমি প্রথমতে মানিখিনি পঢ়িম, বেংকিং পাছত পঢ়িম, ওকে, সো আজি আমি কি পঢ়িম, অনলি মানি, উই উইল স্কিপ বেংকিং ইন টুডেজ ক্লাস, ওকে, সো মানি যেটা পঢ়িম, It is why if we see a human being, then what we first come to know about the evolution, isn't it? Ami keneke evolute hoisu. Similarly, money ro evolution story ase. Okay? Enokwa nohoy tumalake je poisa ajikale use kora, he poisa tu agor porai nasile. Poisa tu kisuman drawbacks or pasot he poisar invention hoise. বুঝি পাইছা, ওকে, সো এতিয়া আমি পঢ়িম মানিৰ ইভলিউশ্যন, কেনেকুৱা ধৰণৰ পৰিস্থিতিটি গৈ কেনে মানি কেম ইন টু বিং, অ'কে, সো ইয়াতে চোৱা প্ৰথম যোনটো টপিক তোমালোকৰ আছে বা কনচেপ্ট আছে, সেইটো হ'ল বাৰ্টাৰ চিষ্টেম, অ'কে, বাৰ্টাৰ চিষ্টেম, সো বাৰ্টাৰ চিষ্টেম ইজ ভেৰি ইণ্টাৰেষ্টিং, আৰু তোমালোকে সকলোৱে এই বিষয়টোৰ বস্তুখিনি তোমালোকে জানা, অ'কে, জাষ্ট দি থিং ইজ ইয়াতে ইংলিছৰ টাৰ্মটো দিয়া আছে বাৰ্টাৰ But what is barter? অসমীয়াত আমি কি বুলি কওঁ barter systemক বিনিময় প্ৰথা ওকে আলটিমেটলি what I want to say that barter system simply means exchange of goods against goods Yes, it seems a bit awkward, isn't it? कि मानुए हमोग्री दी के ना हमोग्री लोए। इच्छा तुम्हारे कि दुकानों ले गोल है। If you want to eat chocolate, you go, you have given a potato. तुम्हें आलू वाला दुकान एक दिशा आलू तुम्हारे आलू टूर खोलो नहीं तुम्हारे को चिप्स दिबो जानो। নিদিয়ে ইজেন যে তোমালোকে কি দিব লাগিব পইচা দিব লাগিব তাৰপিছত তোমালোকক চিপছটো দিব হয়নে নহয় বাট আগৰ যুগত বুজি পাইছে একদম প্ৰি হিষ্টৰিক পিৰিয়ডত কি হৈছিলে পইচা নাছিলে মানুহে কি কৰিছিলে মানুহে সামগ্ৰী দিছিলে সামগ্ৰী ল'বৰ কাৰণে বুজি পাইছা ইফ আই ৱান্ট ৰাইচ তোমাৰ তাত আছে দালি বুজি পাইছা ইউ ৱান্ট ৰাইচ মোক দালি লাগে তেতিয়া মই কি কৰিম মই তোমাৰ পৰা সেই বস্তুটো এক্সচেঞ্জ কৰি ল'ম তাত পইচাৰ একো লেনদেন নাছিলে বুজি পাইছা সামগ্ৰী দিয়া সামগ্ৰী লোৱা সো এই যোনটো প্ৰথা আছিলে এই যোনটো চিষ্টেম আছিলে এই চিষ্টেমটোকে চিম্পলি কি বুলি কোৱা হৈছে বাৰ্টাৰ চিষ্টেম বুজি পাইছা ডেট মিনছ এক্সচেঞ্জ অফ গুড তুমি মোক এটা বস্তু দিয়া মই তোমাক এটা বস্তু দিম বুজি পাইছা এতিয়া চোৱা বাৰ্টাৰ চিষ্টেম আজিৰ যুগত কিয় নাই থাকিলেতো ভাল আছিলে ঘৰতো কিমান আলু থাকে হয়নে নহয় দোকানত যাম আলু দিম চিপছ আনিম পইচাৰ একো লেনা দেনাই নাই হয়নে নহয় হ'লে ভাল হ'লহেঁতেন কিন্তু আজিৰ যুগত ইন টুডেজ পিৰিয়ড বাৰ্টাৰ চিষ্টেম ডাজেণ্ট এক্সিষ্ট অ'কে কিয় এক্সিষ্ট নকৰে কুৱেশ্যন এটা আহে ৰাইট আৰু এটা কুৱেশ্যন এৰাইজ কৰে আগতে বাৰ্টাৰ চিষ্টেম কিয় ছাকচেছফুল হৈছিলে আজিকালি বাৰ্টাৰ চিষ্টেমটো পিৰিয়ড যদি আহে তেতিয়া ছাকচেছফুল কিয় নহ'ব প্ৰশ্ন দুটা প্ৰশ্ন এতিয়া আমি চাম কি বাৰ্টাৰ চিষ্টেম ইন প্ৰিভিয়াছ ইয়াৰ্ছ অন দি আৰ্লি হিষ্টৰিক পিৰিয়ড কিয় ছাকচেছফুল আছিলে ইয়াতে চোৱা একদম চিম্পল হয় এনচিয়েণ্ট পিৰিয়ড পপুলেশ্যন ৱাজ লেছ ৱান্স ৱেৰ ফিউ অ'কে যদি তোমালোকে ডাটা এনালাইজ কৰা দেন ইউ উইল কাম টু ন' দেট দি পপুলেশ্যন অফ দি প্ৰি হিষ্টৰিক পিৰিয়ড ৱাজ কুৱাইট লেছ ইন কম্পেৰিজন টু দি পপুলেশ্যন অফ টুডেজ এৰা ক্লিয়াৰ যেতিয়া পপুলেশ্যন কম হ'ব অবভিয়াছলি তাতে কি হ'ব তাতে কি হ'ব মানুহৰ ৱান্সৰ ডিমাণ্ডটো কম হ'ব হয়নে নহয় ইয়াতে কৈছোঁ আৰু ৱান্স ৱেৰ ফিউ মানুহ কম ৱান্স কম আছিলে হয়নে নহয় মানে মানুহৰ ডিজায়াৰটো কম আছিলে সিহঁতে যি বিচাৰিছিলে সিহঁতে পাইছিলে কাৰণ মানুহৰ সংখ্যা ইমান নাছিলে আজিকালি কি হৈছে মানুহ বেছি মানুহৰ লগে লগে মাইণ্ড বেছি লগে লগে কি হৈছে মানুহৰ
গৈ আছে মই জি বিচাৰো তুমি কিটো নিবিচাৰিবও পাৰা তুমি জি বিচাৰিবা তোমাৰ মা দেউতা কিটো নিবিচাৰিবও পাৰিব ইজেন্ট ইট দ্যাট মিন্স হোৱাট আৱৰ ওয়ান্স আৰ গ্ৰোইং ইন ফেক্ট উই সেড দ্যাট আৱৰ ওয়ান্স আৰ আনলিমিটেড হনে না কিটো আমাৰ ওয়ান্স শেষ নহয় আমাক কিবা এটা দিলে আকৌ কিবা এটা লাগিয়ে থাকে কিন্তু আগৰ যুগত সিটো নাছিলে বিকজ পপুলেশ্যন ওয়াজ লেছ হনে নহয় আৰু যে পপুলেশ্যন লেছ তাতে বাটাৰ সিস্টেম অফকোর্স কি কৰিব সাকসেসফুল হ'ব কিহৰ কাৰণে বিকজ যেতিয়া মানুহ কম সিহঁতৰ ওয়ান্স কম হনে নহয় মোৰ তাত কিবা এটা সামগ্ৰী আছে মোক যোনটো সামগ্ৰী লাগে সেইটো তোমাৰ তাতো আছে হনে নহয় দেট মিনছ ৱাট উই উইল ডু উই উইল এক্সচেঞ্জ আজিকালি কৰিব পাৰিম জানো আজিকালি কৰিব নোৱাৰোঁ ইনফেক্ট ইফ ইউ বাই আ শ্বু ওকে ইউ আৰ নট লাইকিং দেট শ্বু যদি তুমি তোমাৰ ফ্ৰেণ্ডক কোৱা দেট লেটছ এক্সচেঞ্জ আৰ শ্বুজ কৰিব জানো কেতিয়াও এক্সচেঞ্জ নকৰে ইজেন্ট ইট ইউ হেভ টু পে মানি ফৰ হিজ শ্বুজ অৰ হি হেভ টু পে মানি ফৰ ইয়ৰ শ্বু হয়নে নহয় উই ডোণ্ট গ' ফৰ বাটাৰিং বিকজ আজিকালি এই চিষ্টেমটো নাই এই থিংকিংটো নাই যি এনচিয়েণ্ট পিৰিয়ডত আছিলে বুজি পাইছা এতিয়া সেইকাৰণে মই কৈছোঁ কি আগৰ যুগত কি আছিলে পপুলেশ্যনটো কম আছিলে ইন কম্পেৰিজন টু টুডেইজ এৰা এণ্ড ফৰ ডেট ৰিজন সেই মানুহবোৰৰ ওৱান্সটো কি আছিলে লিমিটেড আছিলে ওৱান্স ইউ আৰ অলছ' ফিউ বাট সেইটো বস্তু আজিৰ যুগত ইমপ্লাই নকৰে বুজি পাইছা সেইকাৰণে বাৰ্টাৰ চিষ্টেম সেইটো এনচিয়েণ্ট পিৰিয়ডত ছাকচেছফুল আছিলে যি বাৰ্টাৰ চিষ্টেম আমাৰ এই এৰাটোত ছাকচেছফুল নহয় অ'কে বাট ইণ্টাৰেষ্টিংলি লেট মি চে ইউ কি আজিৰ যুগতো বাৰ্টাৰ চিষ্টেম এক্সিষ্ট কৰে বুজি পাইছা এনেকুৱা নহয় বাৰ্টাৰ চিষ্টেম এক্সিষ্টে নকৰে য়েছ কৰে ক'ত কৰে জানা ইয়াতে মই তোমালোকক এটা পিকচাৰ দিছোঁ এই পিকচাৰটো দেখিছানে এই পিকচাৰটো ইয়াত ইট চিমছ লাইক এ নৰ্মেল মাৰ্কেট পিকচাৰ ইজেণ্ট ইট য়েছ ইট ইজ এ নৰ্মেল মাৰ্কেট পিকচাৰ বাট এই পিকচাৰটো একচুৱেলি জুন বিলৰ হয় কিহৰ হয় জুন বিলৰ হয় চ' জুন বিল ইজ আ ৱাট জুন বিল ইজ আ প্লেচ এট মৰিগাঁও ডিষ্ট্ৰিক্ট ক'ত আছে মৰিগাঁও ডিষ্ট্ৰিক্টত আছে আৰু জুন বিলত এইটো কি হয় এটা মেলা হয় অ'কে জুন বিলত এটা সময়ত এটা মেলা হয় আৰু সেই মেলাটোত কি হয় বাৰ্টাৰ চিষ্টেম এতিয়াও এক্সিষ্ট কৰে ডেট মিনছ ৱাট বাৰ্টাৰ ইয়াতে কি কৰে মানুহে সামগ্ৰীৰ বিনিময় সামগ্ৰী লয় বুজি পাইছা দে এক্সচেঞ্জ গুডছ আগেইনষ্ট গুড বুজি পাইছা চ' দিছ টাইপ অফ বাৰ্টাৰ চিষ্টেম য়েছ দিছ ইজ নট একচেপ্টেবল ইন টুডেইজ এৰা বাট ষ্টিল ইন দিছ প্লেচ ইন মৰিগাঁও ডিষ্ট্ৰিক্ট ইন আসাম ইন ইণ্ডিয়া এই পাৰ্টিকুলাৰ জেগাডোখৰত জুনবিল জেগাডোখৰত এটা মেলা হয় প্ৰত্যেক বছৰে ইচ এণ্ড এভৰি ইয়েৰ এই মেলাটো হয় আৰু এই মেলাটোতে কি কৰে দে ইউজ টু এক্সচেঞ্জ দি গুডছ আগেইনষ্ট গুডছ বুজি পাইছা অ'কে এতিয়া বাৰ্টাৰ চিষ্টেম কি হয় অকণমান আইডিয়া পাইছা বাৰ্টাৰ চিষ্টেম এনচিয়েণ্ট পিৰিয়ডত কিয় ছাকচেছফুল আছিলে আৰু প্ৰেজেণ্ট এৰাত কিয় ছাকচেছফুল নহয় সেই বস্তুটো তোমালোকে অলপ আইডিয়া পাইছা ইনফেক্ট আজিৰ এৰাত বাৰ্টাৰ চিষ্টেম এক্সিষ্ট কৰে এই পাৰ্টিকুলাৰ জেগাডোখৰত এক্সাম্পলো তোমালোকে দিব পাৰিবা ক্লিয়াৰ হ'ল ইয়াতে আৰু এটা বস্তু আছে চোৱা যেতিয়া বাৰ্টাৰ চিষ্টেমৰ কথা আমি কৈ আছোঁ তেতিয়া এটা বহুত ইম্পৰ্টেণ্ট কনচেপ্ট এটাৰ বা বহুত ইম্পৰ্টেণ্ট এটা বস্তুৰ দৰকাৰ পৰে বুজি পাইছা কি বস্তুটো চোৱা ইয়াতে কৈছে চোৱা ডিপেণ্ডস অন ডাবল কোইনচিডেন্স অফ ওৱান্স বুজি পাইছা কোইনচিডেন্স অফ ওৱান্স এইটো বহুত ইম্পৰ্টেণ্ট হয় ইন বাৰ্টাৰ চিষ্টেম যদি বাৰ্টাৰ চিষ্টেম কৰি থকাৰ সময়ত ডাবল কোইনচিডেন্স অফ ওৱান্স কি নকৰে এক্সিষ্ট নকৰে তেতিয়া বাৰ্টাৰিং তাত হ'বই নোৱাৰিব বুজি পাইছা এতিয়া দি কোৱেশ্যন ইজ হোৱাট ইজ ডাবল কোইনচিডেন্স অফ ওৱান্স ডাবল কোইনচিডেন্স অফ ওৱান্স মানে কি হয়নে নহয় চ' ডাবল কোইনচিডেন্স অফ ওৱান্স বুলি ক'লে ইমান টান কনচেপ্ট এটা নহয় চোৱা বাৰ্টাৰ চিষ্টেমত আমি কি কৰোঁ আমি বস্তু দিওঁ আৰু বস্তু লওঁ এজেণ্ট আমাক যি বস্তু লাগে আমি দিওঁ আৰু তোমাক যি বস্তু লাগে তুমি মোৰ পৰা লৈ ল'বা চিম্পল কিন্তু তাত কোইনচিডেন্স হ'ব লাগিব বুজি পাইছা এনেকুৱা নহয় তোমাৰ তাত আছে এটা ছাগলী মোক লাগে ৰাইচ কিন্তু মোৰ তাত আছে চুগাৰ অ'কে মোক লাগে ৰাইচ তোমাৰ তাত আছে ছাগলী আৰু মোৰ তাত আছে চুগাৰ অ'কে চ' মই কি কৰিম মই এনেকুৱা এটা মানুহ বিচাৰিম যাৰ তাত ৰাইচ আছে হয়নে নহয় আৰু সেই মানুহজনক চুগাৰ লাগিব তেতিয়াহে আমাৰ তাত কি হ'ব আমাৰ তাত এক্সচেঞ্জ হ'ব হয়নে নহয় আমি বাৰ্টাৰিং কৰিব পাৰিম এজেণ্টেড কিন্তু তুমি আৰু মই এক্সচেঞ্জ কৰিব নোৱাৰোঁ কিয় বিকজ তোমাকতো ৰাইচ তোমাকতো চুগাৰ নালাগে হয়নে নহয় তোমাক লাগে দাইল কিন্তু আছে তোমাৰ তাত ছাগলী হয়নে নহয় মোকতো ছাগলী নালাগে এতিয়া আমি তাত কি কৰিব নোৱাৰিম আমি তাত বাৰ্টাৰিং কৰিব নোৱাৰিম বিকজ মোক যি গুডছ লাগে সেইটো তোমাৰ তাত নাই তোমাক যি গুডছ লাগে সেইটো মোৰ তাত নাই বুজি পাইছা এতিয়া বাৰ্টাৰিং কৰিবলৈ হ'লে কোইনচিডেন্স অফ ওৱান্স হ'বই লাগিব ডেট মিনছ মোক যি সামগ্ৰী লাগে তোমাৰ তাত থাকিবই লাগিব তোমাক যি সামগ্ৰী লাগে সেইটো মোৰ তাত থাকিব
থাকিবই লাগিব বুঝি পাইছা সো উই ক্যান এক্সচেঞ্জ দোজ গুডস মোক যে লাগে মই তোমাক দি তোমাৰ তাত যি আছে মই সেইটো লৈ ল'ম ওকে সো সেইকাৰণে ইয়াতে কৈছে ডিপেণ্ডছ অন ডাবল কোইনচিডেন্স অফ ওয়ান্স সো এইটোৱে এটা মেজৰ ৰিজন হ'ল যাৰ ফলত বাৰ্টাৰ চিষ্টেমটো শেষ হৈ গৈছে বুজি পাইছা ডেট মিনছ ৱাট বাৰ্টাৰ চিষ্টেম হ'বৰ কাৰণে ডাবল কোইনচিডেন্স অফ ওয়ান্স হ'বই লাগিব আৰু যদি ডাবল কোইনচিডেন্স অফ ওয়ান্স সেইদিনা নহয় ফৰ এক্সাম্পল মই মাৰ্কেটত গ'লোঁ মোক যি সামগ্ৰী লাগে তেনেকুৱা সামগ্ৰী বেলেগ এটা মানুহৰ তাত আছে কিন্তু মোৰ তাত যি সামগ্ৰী আছে সেই মানুহজনক সেই সামগ্ৰীটো নেলাগে দেন মই কি কৰিম মই গোটেই দিনটো ৰখি থাকিম নে নাথাকিম মই গোটেই দিনটো ৰখি থাকিম ৰখি ৰখি মই কি কৰিম মই এনেকুৱা এজন মানুহৰ কাৰণে ৱেইট কৰিম যাৰ তাত মই বিচৰা সামগ্ৰীটো আছে হয়নে নহয় আৰু সেই মানুহজনক যি গোট লাগে সেইটো মোৰ তাত আছে যদি গোটেই দিনটোত মই সেই পাৰ্চনটো বিচাৰি নাপাওঁ দেন হোৱাট উইল আই ডু আই উইল কাম হোম হয়নে নহয় মই নোখোৱাকৈ শুই থাকিব লাগিব মই ভোকতে থাকিব লাগিব ইজন্ট ইট চ' ইট ইজ আ ভেৰি বিগ ড্ৰবেক অফ ৱাটাৰ চিষ্টেম যদি কোইনচিডেন্স অফ ওৱান্স এক্সিষ্ট নকৰে তেতিয়া ৱাটাৰিং কেতিয়াও নহয় বুজি পাইছা আৰু এইটোৰ কাৰণে মানুহবোৰে বহুত বেছি প্ৰব্লেম ফেচ কৰিছে বুজি পাইছা চ' দিছ টাইপ অফ ড্ৰবেকছ লিডছ টু দি ইনভেনশ্যন অফ মানি চ' দিছ ইজ চিম্পলি ৱাটাৰ চিষ্টেম আৰু এনচিয়েণ্ট পিৰিয়ডত আৰু এতিয়াৰ পিৰিয়ডৰ কম্পেৰিজনটো কৰি দিছোঁ দেন আই হেভ ছেড এবাউট দি ডাবল কোইনচিডেন্স অফ ওৱান্স চ' দিছ আৰ ভেৰি ইম্পৰ্টেণ্ট পইণ্ট অফ ৱাটাৰ চিষ্টেম চ' লেটছ চি ইয়াৰ পাছৰ নেক্সট পইণ্টটো কি হয় তোমালোকৰ নেক্সট কোৱা আছে তোমালোকৰ ডিছএডভান্টেজ অফ ৱাটাৰ চিষ্টেম চ' অলৰেডি আমি এটা ডিছএডভান্টেজ পঢ়িও লৈছোঁ সেইটো হ'ল কোইনচিডেন্স অফ ওৱান্স ইজন্ট ইট যদি ডাবল কোইনচিডেন্স অফ ওৱান্স নহয় টুক প্লেচ নকৰে দেন ৱাটাৰিং কেতিয়াও নহ'ব হয়নে নহয় আৰু যদি ডাবল কোইনচিডেন্স অফ ওৱান্স হয় তেতিয়াহে ৱাটাৰিং কৰিব চ' অট'মেটিকলি বা আল্টিমেটলি আমি কি কৰিব লাগিব আমি সেই মাৰ্কেট প্লেচত ৰৈ থাকিব লাগিব টিল দেন উই ফাউণ্ড আ ডাবল কোইনচিডেন্স অফ ওৱান্স বুজি পাইছা চ' এইটো আছিল চবতকৈ ডাঙৰ ডিছএডভান্টেজ চ' ইয়াতেও সেইটোৱে কৈছে চোৱা নম্বৰ ওৱান ডিছএডভান্টেজ কি বুলি কৈছে ফেইলৰ ইন ডাবল কোইনচিডেন্স অফ ওৱান্স যদি ডাবল কোইনচিডেন্স অফ ওৱান্স নহয় তেতিয়া বাৰ্টাৰ চিষ্টেম কেতিয়াও এক্সিষ্ট নকৰিব বুজি পাইছা প্ৰথম পইণ্ট দ্বিতীয়তে কি হ'ল চোৱা দি বাৰ্টাৰ চিষ্টেম লেক্স এ কমন ইউনিট অফ একাউণ্ট য়েছ চ' এইটো মানে কি হয় চোৱা এতিয়া মোৰ তাত আছে ছাগলী হয়নে নহয় তোমাক লাগে ধৰা তোমাক ছাগলীয়ে লাগে কিন্তু তোমাৰ তাত ৰাইচ আছে তোমাৰ তাত ৰাইচ এক কেজি আছে মই এক কেজি চাউলৰ বিনিময় মই তোমাক সেই ইমান ডাঙৰ ছাগলীটো দি দিম নেকি দি ভেলিউ অফ দেট গোট ইজ মাছ হায়াৰ দেন দেট ওৱান কেজি ৰাইচ ইজন্ট ইট চ' তাতে কি হয় ইউনিট হয়নে কমন ইউনিট অফ একাউণ্ট তাতে আমি দেখিবলৈ নাপাওঁ চ' বাৰ্টাৰ চিষ্টেমত এই বস্তুবোৰো চাব লাগে বুজি পাইছা কি ডাবল কোইনচিডেন্স অফ ওৱান্স হৈছে নে নাই কমন ইউনিট অফ একাউণ্ট আছে নে নাই যদি নাই আমি কিয় দিম তোমাক হয় নহয় মই কিয় দিম তোমাক সেইটো বস্তু মই যি বস্তু দি আছোঁ সেইটোৰ ইকুৱেল এমাউণ্ট এটা বস্তু মই পাব লাগিব নে নালাগে মই পাব লাগিব যদি মই নাপাওঁ মই তোমাক কিয় দিম বা তুমি বিচৰা বস্তু যদি তুমি মোৰ পৰা নোপোৱা দেন মই কিয় ল'ম তোমাৰ পৰা সেই বস্তুটো ইজন্ট ইট চ' অট'মেটিকলি ইয়াতে কি কৈছে কি কমন ইউনিট অফ একাউণ্টৰ লেকৰ কাৰণেও কি হয় এইটো এটা বহুত ডাঙৰ ডিছএডভান্টেজ বুলি কোৱা গৈছে অ'কে থাৰ্ডটো চোৱা কি হয় দি বাৰ্টাৰ চিষ্টেম chooses to operate when commodities are indivisible yes itia swa aku ma gotore example diyesu okay I have a goat but you have rice but you don't want the entire goat ma goat tu katikene tumak adha di dim niki adha ma loi jam niki ghor muktu na lage goat isn't it this is indivisible we can't divide kisuman hamogri enokua thake barter system on ji ami divide kori kene exchange koribo nu aru buji paisa so ei tur karone kitaba bartering no hoy কোইনচিডেন্স অফ ওৱান্স হয় কিন্তু এই দুটা কমন ইউনিট অফ একাউণ্টো নহয় লগতে কি নহয় ইয়াতে ইনডিভিজিবল ডিভিজিবলো নহয় চ' অট'মেটিকলি ৱাট হেপেনছ অট'মেটিকলি বাৰ্টাৰ চিষ্টেম এক্সিষ্ট নকৰে বুজি পাইছা চ' ফৰ্থ নম্বৰটো চোৱা দি বাৰ্টাৰ চিষ্টেম লেকছ এ ষ্ট'ৰ ভেলিউ অফ গুডছ এণ্ড ছাৰ্ভিচেছ বাৰ্টাৰ চিষ্টেমত এক্সচেঞ্জ কি কৰে গুডছ এক্সচেঞ্জ কৰে এণ্ড ছাৰ্ভিচেছ এক্সচেঞ্জ কৰে বাট সেই গুডছ এণ্ড ছাৰ্ভিচেছবোৰ ষ্ট'ৰেবল হয় নেকি আমি সেই গুডছ এণ্ড ছাৰ্ভিচেছবোৰ ষ্ট'ৰ কৰি ৰাখিব পাৰিম নেকি আজিকালি আমি কি কৰোঁ আমি পইচা উই কিপ ইন দি বেংক ইজন্ট ইট উই কিপ দি মানি ইন দি বেংক ফৰ ষ্ট'ৰেজ হয়নে নহয় যিমান বছৰ লাগে যি লাগে আমি তাতে ষ্ট'ৰ কৰি থৈ দিওঁ কিন্তু বাৰ্টাৰ চিষ্টেম যেতিয়া হৈ আছিলে সেই বাৰ্টাৰ চিষ্টেমৰ টাইমত ষ্ট'ৰ ভেলিউটো নাছিলে বুজি পাইছা এতিয়া মোৰ তাত আছে ৰাইচ মই সেই ৰাইচটো কিমান দিন থৈ দিম এবছৰ দুবছৰ তিনিবছৰ চাৰি বছৰ গুডছ আৰ ৱাট গুডছ আৰ পেৰিচেবল ইন নেচাৰ বেয়া হৈ যাব ইজন্ট ইট চ' এটা পইণ্ট এনেকুৱা আহিব কি সেই পাৰ্টিকুলাৰ গুডছৰ একো ভেলুৱে নাথাকিব
বিকজ সেই গুডছটো পেৰিচেবল হয় বেয়া হৈ যাব হয়নে নহয় চ' বাৰ্টাৰ চিষ্টেমত যিবোৰ গুডছ এণ্ড ছাৰ্ভিচেছ এক্সচেঞ্জ কৰা হৈছিলে সেই গুডছ এণ্ড ছাৰ্ভিচেছবোৰ মই নকওঁ কিন্তু গুডছবোৰ আল্টিমেটলি কি হৈ যায় পেৰিচ হৈ যায় ডেট মিনচ বেয়া হৈ যায় এটা টাইমত চ' আল্টিমেটলি সেই বেয়া হোৱা সামগ্ৰী লৈ কেনে মাৰ্কেটতো বাৰ্টাৰিং কৰিব নোৱাৰিব ইজেণ্ট ইট চ' এইটো আছিল বহুত ডাঙৰ এটা ডিছএডভান্টেজ অফ বাৰ্টাৰ চিষ্টেম চ' এক্সামত যদি তোমালোকৰ আহে কি হোৱাট আৰ দ্য ডিছএডভান্টেজেছ অফ বাৰ্টাৰ চিষ্টেম তেতিয়া তোমালোকে ক'ব লাগিব কি হয় নম্বৰ ওৱান লেক অফ ডাবল কোইনচিডেঞ্চ অফ ওৱান্স বুজি পাইছা দ্বিতীয়টো হ'ল লেক অফ কমন ইউনিট থাৰ্ডটো হ'ল ইনডিভিজিবিলিটি হৈ গ'ল ফোৰ্থটো কি হয় লেক অফ ষ্ট'ৰ অফ ভেল্যু চ' এই চাৰিটা বহুত ইম্পৰ্টেণ্ট ডিছএডভান্টেজ অফ বাৰ্টাৰ চিষ্টেম হয় আৰু দিছ কুৱেশ্যনছ ফ্ৰিকুৱেণ্টলি কামছ ইন এক্সাম অ'কে বাৰ্টাৰ চিষ্টেমটো আহিয়ে থাকে হোৱাট ইজ বাৰ্টাৰ চিষ্টেম লগতে ডিছএডভান্টেজো সুধি দিয়ে কেতিয়াবা অ'কে চ' ক্লিয়াৰ হৈছে তোমালোকৰ বাৰ্টাৰ চিষ্টেম কি হয় আৰু লগতে বাৰ্টাৰ চিষ্টেমৰ ডিছএডভান্টেজেছ ডেট মিনছ ফ'ৰ ডিছএডভান্টেজেছ উই হেভ ডিছকাছ ক্লিয়াৰ অল ৰাইট চ' নেক্সট হোৱা কি আছে নেক্সট আছে তোমালোকৰ মানি চ' এতিয়ালৈকে আমি বাৰ্টাৰ চিষ্টেমহে পঢ়ি আছিলোঁ মানিৰ কথাটো আহিয়ে পোৱা নাছিলে ইজেণ্ট ইট চ' যিকোনো এটা বস্তুৰ যেতিয়ালৈকে আমি ড্ৰবেকছ নাপাওঁ আমি তাতকৈ বেটাৰ বস্তুটো এটা কেতিয়াও বিচাৰি নাযাওঁ হয়নে নহয় চোৱা ইফ ইউ ডোণ্ট গেট বেড মাৰ্কছ ইন ইফ ইউ ডোণ্ট ইফ ইউ অবটেইন ভেৰি বেড মাৰ্কছ ইন এক্সাম দেন আমাৰ মাইণ্ডত ক্লিক কৰে কি ক্লিক কৰে উই শ্বুড ষ্টাডি হাৰ্ড ফৰ গুড মাৰ্কছ ইজেণ্ট ইট আমি আৰু ষ্টাডি কৰোঁ ইনফেক্ট যদি আমি কিবা এটা বস্তু কিনিছোঁ সেইটো আমি ভাল পোৱা নাই Suppose you have buy a chips, but the taste of the chips is very bad. Will you opt for that chips again? No. তুমি কি কৰিবা? তুমি নতুন এটা chipsৰ সন্ধান কৰিবা. That means you will go in search of a new chips, which will give you a good taste, isn't it? Similarly happens here. Butter systemৰ কিছুমান disadvantageৰ কাৰণে, যাৰ ফলত butter systemটো actually exist নকৰিলে, বা সেইটো ইমান বেছি popular নহলে, ultimately মানুহ problem face কৰিলে butter systemছৰ। যদি তাতে disadvantages নাথাকিলহে, তেতিয়া এতিয়াও আমি butter system কি কৰিলো? আমি চলাই নিলোহে কিন্তু বাৰ্টাৰ চিষ্টেমছৰ কিছুমান ডিছএডভান্টেজেছ থকাৰ কাৰণে আমি মানুহবোৰে কি কৰিলোঁ উই ফাউণ্ড এন অল্টাৰনেটিভ অফ বাৰ্টাৰ চিষ্টেম আমি বাৰ্টাৰ চিষ্টেমৰ অল্টাৰনেটিভ বিচাৰি ওলাই আহিলোঁ এণ্ড আল্টিমেটলি কি কৰিলোঁ আমি মানি ইনভেণ্ট কৰিলোঁ বুজি পাইছা কিন্তু মানিটো যে ইনভেণ্ট হ'ল মানি আমি যে এতিয়া পেপাৰ মানিটো ইউজ কৰি আছোঁ সেই পেপাৰ মানিটো কিন্তু ইমিডিয়েট ইনভেণ্ট হোৱা নাছিলে পেপাৰ মানিটো ইনভেণ্ট হোৱাৰ আগতো কিছুমান ষ্টেজেছ আছিলে সেই ষ্টেজেছবোৰ কি হয় সেইটো বস্তু আমি অকণমান পঢ়োঁ সেই ষ্টেজেছবোৰৰো কিছুমান ড্ৰবেকছ আছিলে সেই ড্ৰবেকছৰ কাৰণে আল্টিমেটলি আমি পেপাৰ মানিটো ইনভেণ্ট কৰিছোঁ চ' সেই ইভলিউশ্যন অফ মানি এতিয়া আমি পঢ়িম বাৰ্টাৰ চিষ্টেম বেলেগ কনচেপ্ট মানি ইভলিউশ্যনৰ কথা আমি এতিয়াহে পঢ়িম ইভলিউশ্যন অফ মানি এতিয়া চোৱা ইভলিউশ্যন অফ মানি যোনটো কনচেপ্ট হয় বুজি পাইছা তাৰমানে মানিৰ ইভলিউশ্যন কেনেকৈ হৈছে চ' এই ইভলিউশ্যন অফ মানিৰ কনচেপ্টটো ডেভেলপ অভাৰনাইট হোৱা নাই বুজি পাইছা তাৰমানে কি মানিটো যে ডেভেলপ হ'ল পেপাৰ মানিটো যে আমি ইউজ কৰোঁ সেই পেপাৰ মানিটো যে আহিলে আমাৰ ওচৰত সেই বস্তুটো এদিনতে হোৱা নাই বুজি পাইছা এতিয়া বাৰ্টাৰ চিষ্টেম যেতিয়া ফেইল হৈ গ'ল বাৰ্টাৰ চিষ্টেমৰ ড্ৰবেকছবোৰ চাই কেনে আমি কি কৰিছিলোঁ আমি আকৌ কিছুমান পদ্ধতি ওলাইছিলোঁ থ্ৰু উইচ উই কেন এক্সচেঞ্জ আৰ গুডছ অ'কে তাৰপাছত সেই পাৰ্টিকুলাৰ ষ্টেজেছবিলাকতো কিছুমান ড্ৰবেকছ আছিলে যাৰ ফলত আল্টিমেটলি কি হৈ গ'ল আমি পেপাৰ মানিটো ইনভেণ্ট কৰিছোঁ অ'কে চ' এতিয়া আমি কি পঢ়িম মানিৰ ইভলিউশ্যন কেনেকৈ হ'ল অ'কে প্ৰচেছটো আমি চাম চোৱা ইয়াতে চোৱা ইন ট্ৰু চেন্স ইভলিউশ্যন অফ মানি ইজ দ্য ৰিজাল্ট অফ বেচিকেলি ফাইভ ষ্টেজেছ মানে পেপাৰ মানিটো পোৱাৰ আগত আমাৰ হাতত কেইটা ষ্টেজ আছে বুলি কৈছে পাঁচটা ষ্টেজ আছে এই পাঁচটা ষ্টেজৰ ড্ৰবেকছ আৰু ডিমেৰিটছৰ কাৰণেহে পেপাৰ মানিটো ইনভেণ্ট হৈছে চ' আমি কি কৰিম এতিয়া এই প্ৰত্যেকটা ষ্টেট আমি এনালাইজ কৰিম আৰু সেই ষ্টেজত কি ড্ৰবেকছ আছিলে সেই বস্তুটো আমি অকণমান ষ্টাডি কৰিম আফটাৰ ডেট বাই ইয়ৰ ছেল্ফ ইউ কেন অনলি এনালাইজ কিয় পেপাৰ মানিটো আহিছে বা আমি পেপাৰ মানি ইনভেণ্ট কিয় কৰিছোঁ বুজি পাইছা এটা ষ্টেজ নহয় দুটা ষ্টেজ নহয় পাঁচটা ষ্টেজৰ ডিমেৰিটছ আৰু ড্ৰবেকছৰ কাৰণেহে আমি মানিটো ইনভেণ্ট কৰিছোঁ চ' এতিয়া আমি চাওঁ কেনেকুৱা ধৰণৰ ষ্টেজেছ আছিলে চ' প্ৰথম যোনটো ষ্টেজ তাক কি বুলি কোৱা হৈছে বাৰ্টাৰ চিষ্টেম বুলি কোৱা হৈছে ইন বাৰ্টাৰ চিষ্টেম উই অলৰেডি কেম টু ন' ডেট বাৰ্টাৰ চিষ্টেমত আমি কি কৰোঁ উই এক্সচেঞ্জ গুডছ এণ্ড ছাৰ্ভিচেছ হয়নে নহয় আমি কিবা এটা সামগ্ৰী দিওঁ তাৰ সলনি আমি কিবা এটা সামগ্ৰী লওঁ ইজেণ্ট ইট চ' ডেট ইজ বাৰ্টাৰ চিষ্টেম চ' বাৰ্টাৰ চিষ্টেমৰ ড্ৰবেকছ কি আছিলে বাৰ্টাৰ চিষ্টেমৰ ড্ৰবেকছ কি আছিলে লেক অফ coincidence of ones hanan hoy tar pisor unit of account tar pisor store value
স্টোর কৰিব নোৱাৰিছিলো হানে নহয় বস্তুবিলাক কি হৈ যায় বেয়া হৈ যায় পেৰিসিবল ইন নেচাৰ দা গুডছ ওয়্যার পেৰিসিবল ইন নেচাৰ সো স্টোর অফ ভ্যালু তাৰপিছত আৰু এটা কি আছিলে আৰু এটা আছিলে ইনডিভিজিবিলিটি আমি ডিভাইড কৰিব পৰা নাছিলো হানে নহয় সো দিস ফোর ওয়ার দি বেসিক ড্রব্যাকস অফ বাটার সিস্টেম যার ফলত আমি বাটার সিস্টেমটো ঠিক কৰিব দিবলগীয়া হৈছিল দ্যাট মিন্স বাটার সিস্টেমটো আমি কি কৰা নাছিল একসেপ্ট কৰা নাছিল বিকজ বাটারিং কৰিব যাতে বহুত কিছুমান প্ৰবলেমছ আহি পৰিছিল হয়নে নহয় যার ফলত মানুহ বিলাকে কি কৰিব নোৱাৰিছিল নিজৰ স্যাটিসফেকশনটো কৰিব নোৱাৰিছিল ওকে ইন টার্মস অফ বাইং দি গুডস এন্ড সার্ভিসেস সো এইটো ড্রব্যাকসটো আমি গম পাই গলো হয়নে নহয় সো এতিয়া আমি কি পঢ়িম এতিয়া আমি পঢ়িম স্ট্যান্ডার্ড এনিমাল স্ট্যান্ডার্ড সো এইটো আছিল ফার্স্ট স্টেজ সেকেন্ড টু হল এনিমাল স্ট্যান্ডার্ড সো যেতিয়া বার্টার সিস্টেমটো ফেইল হৈ গল বার্টার সিস্টেম ফেইল হওয়ার পাছত আমি মানুহবিলাকে কি ভাবিলো আমি অল্টারনেটিভ কিবা এটা ইনভেন্ট কৰো বুঝি পাইছা বার্টারিংটো অলপ প্রবলেম হয় কোইনসিডেন্স অফ ওয়ান্স ডেইলি হব সেইটো পসিবিলিটি বহুত কম প্রবেবিলিটি বহুত কম সো সেই কারণে আমি কি কৰিলো আমি এনিমাল স্ট্যান্ডার্ডলৈকে আমি নিজকে কি কৰিলো এডপ্ট কৰি ললো সো এটা এনিমাল স্ট্যান্ডার্ড কি হয় ইয়াতে আমি কি বার্টার কৰিছিলো ইয়াতে আমি গুডস বার্টার কৰিছিলো হয়নে নহয় লগতে সার্ভিসেস বার্টার কৰিছিলো কিন্তু এনিমাল স্ট্যান্ডার্ডত আমি অকল এনিমালহে কি কৰিছিলো বার্টার এইটো বার্টারিঙে হয় কিন্তু ইয়াত অকল এনিমাল আমি বার্টার কৰিছো এতিয়া চোৱা এনিমাল যেতিয়া আমি বার্টার কৰো তেতিয়া এটা প্রবলেম ফেস কৰিছিলো আমি কেনেকুৱা ধৰণৰ প্রবলেম চোৱা এতিয়া চোৱা ছাগলীটো এনেকুৱা নহয় কি পাৰ্টিকুলাৰ এনিমাল ইট উইল বি হেলদি দি এন্টায়াৰ ইয়াৰ এনেকুৱাটো নহয় হয়নে নহয় বা এনেকুৱাটো নহয় কি সব হেলদি থাকিব সব ফেট থাকিব তেনেকুৱাটো নহয় কিছুমান এনিমালস কি হৈ যায় দে বিকাম উইক বুজি পাইছা দে ফল ইল সো আলটিমেটলি কি হৈ যায় দি অপজিট পাৰ্টি যোনে কি কৰিব বিচাৰিছিলে এক্সচেঞ্জ কৰিব বিচাৰিছিলে সেই পাৰ্টিকুলাৰ এনিমেলটো উইচ ইজ আনহেলদি দে ফিল দে ডাজেণ্ট ফিল গুড টু একচেপ্ট দিছ আনহেলদি এনিমেল ইন এক্সচেঞ্জ অফ দেৰ গুড বুজি পাইছা সো অটোমেটিকলি কি হৈ যায় অটোমেটিকলি এই পাৰ্টিকুলাৰ যোনটো এনিমেল ষ্টেণ্ডাৰ্ড আছিলে ইয়াতো কিছুমান ড্ৰবেকছ দেখা পোৱা গৈছিলে বুজি পাইছা ক্লিয়াৰ হৈছে সো সেইকাৰণে লাহে লাহে কি হৈ গ'ল এনিমেল ষ্টেণ্ডাৰ্ডটো আমি কি কৰা নাই একচেপ্ট কৰিব পৰা নাই ওকে ইয়াতো কিছুমান আমি ড্ৰবেকছ আৰু ডিমেনেজ দেখা পাইছোঁ লাইক দি বাটাৰ চিষ্টেম সেইকাৰণে আমি কি কৰিলোঁ আমি আকৌ নিজকে চেঞ্জ কৰি দিলোঁ চেঞ্জ কৰি কিনে উই ষ্টাৰ্টেড এডপ্টিং দি মেটেলিক ষ্টেণ্ডাৰ্ড বুজি পাইছা মেটেলিক ষ্টেণ্ডাৰ্ডৰ কথা যেতিয়া আমি কওঁ দেন উই উইল কাম টু নো অৰ তুমি অলৰেডি এনালাইজ কৰিবই পাৰিছা চাগে কি যিবোৰ হিষ্টৰিক পিৰিয়ডত ৰজা মহাৰাজা আছিলে সিহঁতে কি কৰিছিলে সিহঁতে গোল্ড কইন মুদ্ৰা ইউজ কৰিছিলে হয়নে নহয় চিলভাৰ মুদ্ৰা গোল্ড মুদ্ৰা কপাৰ মুদ্ৰা হয়নে নহয় সিহঁতে মুদ্ৰা কিছুমান ইউজ কৰিছিলে মেটেলিক কইন কিছুমান ইউজ কৰিছিলে নাও মেটেলিক কইনবিলাকতো ভেল্যু বহুত বেছি হয়নে নহয় এতিয়া চোৱা ইন আ পাৰ্টিকুলাৰ ছ'চাইটি এনেকুৱাটো নহয় ইচ এণ্ড এভৰি পিপল লিভ ইন এন এলাইট ছ'চাইটি থাকে নেকি এলাইট ছ'চাইটি চবে বসবাস কৰে নেকি বা সকলো পপুলেশ্যন ইন দেট পাৰ্টিকুলাৰ ছ'চাইটি অৰ ইন দেট পাৰ্টিকুলাৰ এৰিয়া আৰ ৰিচ তেনেকুৱাটো নহয় হয়নে নহয় এটা পাৰ্টিকুলাৰ ছ'চাইটিত ৰিচ মানুহো থাকে আৰু পুৱৰ মানুহো থাকে হয়নে নহয় চ' এনেকুৱাটো নহয় কি যিবোৰ কইনেছ আছিলে মেটেলিক কইনেছ মেটেলিক লাইক গ'ল্ড কইন চিলভাৰ কইন হয়নে নহয় সেই গোটেইবোৰ কইন দুখীয়াৰ তাতো আছিলে ধনীৰ তাতো আছিলে নহয় তেনেকুৱাটো নাছিলে হয়নে নহয় মেক্সিমাম মেটেলিক কইনছ ৱাজ ইউজ বাই দি ৰয়েল ফেমিলিজ হোৱাট এবাউট দি পুৱাৰ ফেমিলিজ সিহঁতে কি কৰিব হয়নে নহয় সিহঁতে কেনেকৈ সামগ্ৰীবোৰ গ্ৰহণ কৰিব চ' অট'মেটিকলি তাতেও কিছুমান প্ৰব্লেমছ ক্ৰিয়েট হৈ গ'ল ইন দি মেটেলিক ষ্টেজ অলছ' চ' সেইকাৰণে মেটেলিক ষ্টেজতো কি কৰা হ'ল আমি নামানিলোঁ মানে এইটোও ছাকচেছফুল নহয় বাৰ্টাৰ ছিষ্টেমো আনছাকচেছফুল আছিলে এনিমেল ষ্টেণ্ডাৰ্ডো আনছাকচেছফুল আছিলে আৰু মেটেলিক ষ্টেণ্ডাৰ্ডো আনছাকচেছফুল আছিলে দে ৱেৰ নট ছাকচেছ চ' ছাকচেছ নোহোৱাৰ কাৰণে আমি বেলেগ কিবা কিবি অল্টাৰনেটিভ বিচাৰিবলগীয়া হ'ল চ' আফটাৰ দি মেটেলিক ষ্টেণ্ডাৰ্ড উই শ্বিফটেড টু কইনেজ হয়নে নহয় এতিয়া আমি এক টকা আছে দুটকা আছে পাঁচ টকা আছে দহ টকা আছে বিছ টকা আছে হয়নে নহয় কইনবিলাক আছেনে নাই কিন্তু আগৰ জামানাত কি আছিলে দহ পইচা এক পইচা পাঁচ পইচা হয়নে নহয় তেনেকুৱা ধৰণৰ কইনছ আছিলে নে নাছিলে কইনছ আছিলে এতিয়া চোৱা কইনেছৰ কি প্ৰব্লেম হৈছিলে কইনেছ ৱাজ ৰানিং ৱেল কিন্তু কইনেছৰ যোনটো ৱেইট সেইটো বহুত বেছি এতিয়া চাওক ফৰ এক্সাম্পল মই যদি 10,000 ৰুপিজ কেৰি কৰিব লাগে টু চাম আদাৰ প্লেচ মই কি কৰিম নোট লৈ ল'ম
পকেটতে সোমাই যাব, হয়নে নহয়? আরামত সোমাই যাব। কিন্তু 10,000 টাকা যদি মই এক পয়সাকে কইন লব যাও কিমান বেশি হব, হয়নে নহয়? সো আলটিমেটলি সেটা ক্যারি করার কি হয়ে যায়, অকমান প্রবলেমেটিক হয়ে যায়, সিটুয়েশনটো অলপ প্রবলেম ক্রিয়েট করে, হয়নে নহয়? সো অটোমেটিকলি কি হয়ে গেল, কয়েনেসেরও কিছুমান ড্রব্যাকস আমি দেখা পালো, বুঝি পাইছা? ড্রব্যাকস আমি কিছুমান দেখা পালো, অর ইউ ক্যান সে ডিম্যারিটস। সো এই ড্রব্যাকস অ্যান্ড ডিম্যারিটসর কারণে কয়েনেস সিস্টেমটো আনসাকসেসফুল বলে আমি কনসিডার করিব পারো, বুঝি পাইছা? আনসাকসেসফুল আছিলে। অ্যান্ড এট লাস্ট ইমান কেইটা স্টেজেসর পাছত, ফেইলিয়ারৰ পাছত আমি কি করলো, আমি পেপার মানিটো ইনভেন্ট করলো। আর দিস পেপার মানি এট নাও ইজ অ্যাকসেপ্টেবল বাই ইচ অ্যান্ড এভরি ওয়ান, ইজন্ট ইট? পয়সা বলে গেলে পেপার মানি ইজ দি আটমোস্ট অ্যাকসেপ্টেবল থিং বিয়ন্ড দিস। এই গোটেইকেইটা স্টেজৰ কম্পেৰিজনত পেপাৰ মানিটো সবতকৈ বেছি একচেপ্টেবল হয়। কিহৰ কাৰণে? বিকজ পেপাৰ মানিত বাৰ্টাৰ ছিষ্টেমৰ একো প্ৰব্লেম নাহে, এনিমেল ষ্টেণ্ডাৰ্ডৰ একো প্ৰব্লেম নাহে, হয়নে না? তাৰমানে বাৰ্টাৰ ছিষ্টেমত কোইনচিডেন্স অফ ওৱান্স নহ'লেও হ'ব, হয়নে নহয়? ছিমিলাৰ ইউনিট অফ একাউণ্ট নহ'লেও হ'ব, ষ্ট'ৰ অফ ভেল্যুৰ একো প্ৰব্লেম নাই, ডিভিজিবিলিটিৰ একো প্ৰব্লেম নাই, ইজন্ট ইট? তাৰপাছত এনিমেল ষ্টেণ্ডাৰ্ড, এনেকুৱা নহয় কি পইচাটো বেয়া হৈ যাব বা পইচা বেমাৰ হ'ব, তেনেকুৱা একো প্ৰব্লেম নাই। চ' এনিমেল ষ্টেণ্ডাৰ্ডকো সি অভাৰৰান কৰিছে, মেটেলিক ষ্টেণ্ডাৰ্ডকো অভাৰৰান কৰিছে, দুখীয়া মানুহ তাতো আছে, ধনীৰ মানুহ তাতো আছে, হয়নে না? সকলো মানুহে এই বস্তুটো ইউজ কৰিব পাৰে, পেপাৰ মানিটো। তাৰপাছত কোৱাৰনেছৰ একো প্ৰব্লেমে নাই, হয়নে না? ইনফেক্ট নাও ডেজটো অনলাইন মোডতো আৰু প্ৰব্লেম নাই, যিমান পইচা লাগে যেনেকৈ লাগে ট্ৰান্সফাৰ তুমি য'ৰ পৰা য'ত যিকোনো ঠাইৰ পৰা যিকোনো ঠাইত তুমি ট্ৰান্সফাৰ কৰিব পাৰিবা, ইজন্ট ইট? চ' আজিকালিতো আৰু প্ৰব্লেম নাই। চ' কয়েনেছকো অভাৰৰান কৰিছে, এণ্ড দেট ইজ ৱাই পেপাৰ মানি ইজ কনচিডাৰ্ড এজ দি মিডিয়াম অফ এক্সচেঞ্জ। চ' দিচ ইজ দি মষ্ট ইম্পৰ্টেণ্ট এণ্ড একচেপ্টেবল থিং আফটাৰ দিছ ষ্টেজেছ, বুজি পাইছা? চ' তেনেকুৱা ধৰণৰ ড্ৰবেকছ, তেনেকুৱা ধৰণৰ ডিমেৰিটছৰ কাৰণে আমি কি কৰিলোঁ, আমি পেপাৰ মানিটো ইনভেণ্ট কৰিলোঁ, বুজি পাইছা? ক্লিয়াৰ হৈছে? অ'কে, নেক্সট বাকী আছে ক্যারেক্টারিস্টিক্স অফ মানি। সো আমি কি কি পড়িল, আমি ইটালেকে পড়িল নম্বর ওয়ান বার্টার সিস্টেম, হয়নে নহয়? কি পড়িল? বার্টার সিস্টেম। সো বার্টার সিস্টেমের গোটেখিনি তোমালোকে বুঝি পালা। তারপর আমি পড়িল ডিসএডভান্টেজেস অফ বার্টার সিস্টেম, হয়নে নহয়? কি পড়িল আমি? ডিসএডভান্টেজেস অফ বার্টার সিস্টেম, ডিসএডভান্টেজেস অফ বার্টার সিস্টেম। তারপর আমি কি পড়িল, আমি পড়িল ইভলিউশন অফ মানি, ইভলিউশন অফ মানি। সো মানির ইভলিউশন আমি কেইটা স্টেজ পালো, পাঁচটা স্টেজ। প্রথমটি কি হয়? বার্টার সিস্টেম। ওকে, কি হয়? বার্টার সিস্টেম। দ্বিতীয়টো কি হয়? অ্যানিমাল স্ট্যান্ডার্ড, অ্যানিমাল স্ট্যান্ডার্ড। আফটার দ্যাট মেটালিক স্ট্যান্ডার্ড, আফটার দ্যাট কয়েনেজ, অ্যান্ড এট লাস্ট আমি কি পালো? পেপার মানি, ইজন্ট ইট? সো দিস আর দি স্টেজেস। সো গোটেইকেইটা স্টেজ আমি কি করলো? স্টাডি করলো। হোপফুলি তোমালোকৰ এই গোটেইকেইটা কনসেপ্ট ক্লিয়াৰ হৈছে। ওকে, সো এতিয়া আমি পঢ়িম ক্যারেক্টারিস্টিক্স অফ মানি। সো অলরেডি উই কেম টু নো দি ইভলিউশন অফ মানি। সো ইট ইজ ভেরি ইম্পর্টেন্ট কি ইভলিউশন অফ মানি জনার পাছত আমি কি জানিব লাগিব, কি হোয়াট আর দি বেসিক ক্যারেক্টারিস্টিক্স, ওকে, অফ মানি, যার ফলত আমি কি করছো, মানি কি করছো আমি একসেপ্ট করছো, হয়নে নহয়? ইমান কেইটা স্টেজ আছিলে, চারিটা পাঁচটা স্টেজ আছিলে, আছিলে না নাছিলে? বার্টার সিস্টেম, অ্যানিমাল স্ট্যান্ডার্ড, মেটালিক স্ট্যান্ডার্ড, কয়েনেজ, এই গোটেইকেইটা স্টেজৰ ফেইলিয়ৰৰ কাৰণে আমি যে মানিটোক একসেপ্ট করছো, হয়নে নহয়? একসেপ্ট করছো। সো একসেপ্ট করার ফলত ইয়াৰ কিছুমান গুণ থাকিব লাগিব নে নাথাকে? গুণ থাকিব লাগিব। সো সেই গুণকে কি বুলি কোৱা হৈছে? ক্যারেক্টারিস্টিক্স বুলি কোৱা হৈছে। সো হোৱাট আৰ দি ক্যারেক্টারিস্টিক্স অফ মানি, দ্যাট উই উইল স্টাডি নাও। সি নাম্বার ওয়ান কি কৈছে? জেনারেল একসেপ্টেবিলিটি। নাম্বার ওয়ান কি কৈছে? জেনারেল একসেপ্টেবিলিটি। সো জেনারেল একসেপ্টেবিলিটি মানে কি হয়? জেনারেল একসেপ্টেবিলিটি মানে হল ইচ এন্ড এভরি ওয়ান, কি কৈছে? ইচ এন্ড এভরি ওয়ান শুড একসেপ্ট মানি, হয়নে নহয়? কি করব লাগবে? জেনারেল একসেপ্টেবিলিটি, এনেকা নহয় মই একসেপ্ট করছো
তুমি কৰা নাই তেনেকুৱা নহয় আমি সকলোৱে কি কৰিব লাগিব আমি সকলে এই পার্টিকুলার মানিটোক একসেপ্ট কৰিব লাগিব আৰু আমি সকলোৱে মানিটোক একসেপ্ট কৰিছো গ্ৰহণ কৰিছো কিহৰ কাৰণে বিকজ ইট হ্যাজ বিন কোনে কৰিছে রিজার্ভ ব্যাংক অফ ইন্ডিয়া রিজার্ভ ব্যাংক অফ ইন্ডিয়া কারেন্সিটো দিছে সো ইন্ডিয়ার কারেন্সির কথা কৈছো সো অটোমেটিকলি উই হ্যাভ একসেপ্টেড দে একসেপ্টেড ডেট হয় না কিহৰ কাৰণে লফুলি আমি একসেপ্ট কৰিছো সো মানির কি থাকিব লাগিব জেনারেল একসেপ্টেবিলিটি থাকিব লাগিব সকলোৱে মানিটোক একসেপ্ট কৰিব লাগিব যদি একসেপ্ট নকৰে তেতিয়া অবভিয়াসলি ইয়াৰ কিছুমান কি আহিব ড্ৰবেক্স আহিব হয় না নহয় সো মানির একো ড্ৰবেক্স থাকিব নালাগে ড্ৰবেক্স আৰু ডিমেৰিটছ নথকাৰ ফলতহে আমি কি কৰিছো আমি মানিটো একসেপ্ট কৰিছো সো সেইকাৰণে মানি শুড বি জেনারেলি একসেপ্টেবল নেক্সট পইণ্টটো কি হয় নেক্সটটো হয় তোমালোকৰ কগনিজিবিলিটি এই টার্মটো শুনার লগে তোমালোকে চাগে অল্প ভয় খাইছা কি হোয়াট দিস টার্ম ইজ দিস ইজ ভেরি সিম্পল টার্মটো অল্প বেলেগ কিন্তু মিনিংটো একদম সিম্পল কগনিজিবিলিটি মানে কি হয় কগনিজিবিলিটি মানে হয় রেকগনাইজড বুঝি পাইছা কি হয় রেকগনাইজ দ্যাট মিন্স হোয়াট মানি শুড বি ইজিলি রেকগনাইজ কি হব লাগিব ইজিলি রেকগনাইজ হব লাগিব এটা চোৱা রাস্তাত রাস্তা যেটা তোমালকে গৈ থাকা তাত যদি তোমালকে 10 টকা এটা নোট তোমালকে দেখা পোৱা দূৰৰ পৰাই চকুটো পৰিব হয় না নহয় তাতে পইচা পৰি আছে কিহৰ কাৰণে ইউ ৰেকগনাইজ দ্যাট ইজন্ট ইট সো হেই কাৰণে মানিটো ইজিলি ৰেকগনাইজেবল হ'ব লাগিব দ্যাট মিন্স কগনিজিবল হ'ব লাগিব দেন অনলি মানি উইল বি কমপ্লিটলি একসেপ্টেবল এজ মানি বুঝি পাইছা সো কগনিজিবিলিটি হ'ব লাগিব দ্যাট মিন্স ৰেকগনাইজেবিলিটি নেক্সট হ'ল ডিউৰেবিলিটি এতিয়া চোৱা যেতিয়া আমি ইভলিউশ্যন অফ মানি পঢ়ি আছিলোঁ তেতিয়া আমি কি দেখিছিলোঁ এই গোটেইকেইটা ষ্টেজ কি ষ্টেজ বাৰ্টাৰ চিষ্টেম এনিমেল ষ্টেণ্ডাৰ্ড তাৰপিছত কি আছিলে মেটেলিক ষ্টেণ্ডাৰ্ড তাৰপিছত কইনেজ হয় নে নহয় এতিয়া কইনেজ আৰু মেটেলিক ষ্টেণ্ডাৰ্ডটোক যদি আমি ৰিমুভ কৰি দিওঁ যদি মেটেলিক ষ্টেণ্ডাৰ্ড আৰু কইনেজটোক আমি ৰিমুভ কৰি দিওঁ তেতিয়া বাৰ্টাৰ চিষ্টেম আৰু এনিমেল ষ্টেণ্ডাৰ্ডত কি এটা প্ৰব্লেম আছিলে বোথ অফ দিজ গুডছ আৰ গুডছ ৱেল ৱাট গুডছ ৱেল পেৰিচেবল ইন নেচাৰ কি আছিলে পেৰিচেবল ইন নেচাৰ পেৰিচেবল বুলি ক'লে কি হ'ব পেৰিচেবল বুলি ক'লে কি বুজি পোৱা ডেট মিনছ ৱাট দে বিকাম বেড হয় হয় নে নহয় এটা সময়লৈকে থাকিব তাৰপাছত নষ্ট হৈ যাব হয় নে নহয় সো কিন্তু এইটো কি আছিল দিছ ৱেৰ ওৱান অফ দি ড্ৰবেকছ হয় নে নহয় ড্ৰবেকছ আছিলে সো এই ড্ৰবেকছটো আমি মানিত দেখা নাপাওঁ পাওঁ নেকি আমি মানিত দেখা নাপাওঁ ডেট মিনছ ৱাট যদি আমি 10 টকা এটা নোট আমি থৈ দিছোঁ সেই 10 টকাৰ নোটটো 100 বছৰ পাছতো যদি আমি চাওঁ সি তেনেকৈয়ে থাকিব হয় নহয় পচি যাব নেকি গেলি পচি যাব নেকি নেযায় বেংকত যে আমি পইচা থৈ দিওঁ 10 বছৰ 20 বছৰৰ কাৰণে FD কৰি থৈ দিওঁ 10 বছৰ 20 বছৰৰ পাছত আমি পইচাটো ওলাই আনিলে সেই পইচাটো নষ্ট হৈ যায় নেকি সেই পইচাটো নষ্ট হৈ নাযায় ডেট মিনছ ৱাট মানিৰ ডিউৰেবিলিটি আছে হয় না নহয় সো দিস ইজ ওয়ান অফ দি মোস্ট ইম্পর্টেন্ট ক্যারেক্টারিস্টিক্স অফ মানি দ্যাট মিন্স ওয়াট মানি হ্যাভ ডিউরেবিলিটি এই ডিউরেবিলিটিটো আগৰ যিবোৰ ষ্টেজেছ আছিলে সেই ষ্টেজেছত নাছিলে বুজি পাইছা ওকে নেক্সট যোনটো ক্যারেক্টারিস্টিক্স হয় সেইটো কি হয় সেইটো হয় হোমোজেনিটি এটা চোৱা হোমোজেনিটি মানে কি হয় আমি বার্টার সিস্টেমত পঢ়িছিলে না না ল্যাক অফ কমন ইউনিট অফ অ্যাকাউন্ট হয় না নহয় কি পঢ়িছিলোঁ আমি ল্যাক অফ কমন ইউনিট অফ একাউন্ট লিংক কৰি চাবাচোন কমন ইউনিট অফ একাউন্ট সো এই লেক অফ কমন ইউনিট অফ একাউন্ট মানে কি হয় সাম ওয়ান ইজ হ্যাভিং আ গোট সাপোজ টিম এ ওকে ইজ হ্যাভিং আ গোট এন্ড টিম বি হি ইজ হ্যাভিং ওয়াট হি ইজ হ্যাভিং রাইস ইয়াক কি লাগে ইয়াক রাইস লাগে ওকে ইয়াক কি লাগে ইয়াকো গোট লাগে কিন্তু এ বিৰ তাত কি আছে 1 কেজি রাইস সো এই এই গ্রুপটো কি 1 কেজি রাইসৰ কাৰণে এটা গোট দি দিব নেকি এটা গোট দি নিদিয়ে হয় না নহয় ডেট মিনছ ৱাট ইয়াৰ যোনটো এমাউণ্ট বেছি হয় ইন কম্পেৰিজন টু দিছ ৰাইট সো দে আৰ আনএবল টু ৱাট দে আৰ আনএবল ফৰ বাৰ্টাৰিং ইয়াতে বাৰ্টাৰিং কৰিব পৰা নাছিলে সো যেতিয়া বাৰ্টাৰিং কৰিব পৰা নাই দেন আল্টিমেটলি কি হ'ব ইউ এনেকৈ থাকি যাব ইউ এনেকৈ থাকি যাব যেতিয়ালৈকে ডাবল কোইনচিডেন্স অফ ওৱানছ নহয় হয় না নহয় যেতিয়ালৈকে ডাবল কোইনচিডেন্স অফ ওৱানছ নহয় সো আল্টিমেটলি কি হৈ আছে এই বস্তুটো আনচাকচেছফুল বাৰ্টাৰ চিষ্টেমটো আনচাকচেছফুল হৈছে কিন্তু আমাৰ মানিৰ ক্ষেত্ৰত তেনেকুৱা নহয় ফৰ এক্সাম্পল চোৱা 10 ৰুপিজ নোট
এনেকুৱা হয় নেকি আমাৰ এটা দুটা ধৰণৰ দহটকীয়া নোট আছে এটা নোট হ'ল ইমান সৰু যোনটো নৰ্মেল চাইজ আমাৰ আছে এটা নোট হ'ল ইমান ডাঙৰ দহটকীয়াৰে নোট আছে নেকি তেনেকুৱাটো নহয় হয়নে নহয় দহটকীয়া নোট যদি ইমান গোটেইবোৰ দহটকীয়া নোট ইমানে হ'ব এশটকীয়া নোটটো যদি ইমান গোটেইবোৰ এশটকীয়া নোটটো ইমান হ'ব হয়নে নহয় হাজাৰটকীয়া নোটটো যদি ইমান গোটেইবোৰ হাজাৰটকীয়া নোট এনে ইমানে হ'ব হয়নে সিহঁতৰ মাজত একো ডিফাৰেঞ্চ নাথাকে ৰাইট চ' হোমোজিনিটিটো থকাটো বহুত বেছি দৰকাৰ হয়নে নহয় এতিয়া চোৱা যদি আমাৰ তাত ইমান লেন্থৰ এটা 10 ৰুপিজ নোট আছে অ'কে আৰু এটা ইমান ডাঙৰ এটা 10 ৰুপিজ নোট আছে এইটোও 10 ৰুপিজ এইটোও 10 ৰুপিজ আমি কোনটো একচেপ্ট কৰিম আমি এইটো একচেপ্ট কৰিম হয়নে নহয় বিকজ সৰু হয় আমি য'তে ত'তে ভালকৈ ফিট কৰিব পাৰিম এইটো আমি একচেপ্ট নকৰোঁ হয়নে নকৰিম জানো আমি নকৰোঁ ইন জেনেৰেল চেন্স ডেট মিনছ আৰু হোমোজিনিটিটো থকা বহুত দৰকাৰ আৰু সেইটো আমি মানিত দেখা পাইছোঁ যিটো বস্তু আমি আগৰ যিকেইটা ষ্টেজ আছিলে তাত আমি দেখা পোৱা নাছিলোঁ হয়নে ন গ'ল্ড কইনৰ ভেল্যু বেলেগ হয়নে ন চাইজবোৰো বেলেগ বেলেগ আছিলে কইনেচাৰো চিমিলাৰ আছিলে মানি ষ্টেণ্ডাৰ্ডৰো ক'বই নালাগে বাৰ্টাৰ চিষ্টেমটো ক'বই নালাগে বুজি পাইছা চ' সেইবোৰ যিবোৰ ড্ৰবেকছ আছিলে সেই ষ্টেজেছত সেই ড্ৰবেকছটো ইয়াতে মেৰিট হিচাপে আমি পাইছোঁ এণ্ড দিছ ইজ অলছ' ওৱান অফ দি ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিক্স অফ মানি কি হয় হোমোজিনিটি ইকুৱেল বুজি পাইছা ইট শ্বুড বি ইকুৱেল দহটকীয়া নট যিমান গোটেইবোৰ দহটকীয়া নট সিমানে হ'ব লাগিব বিশটকীয়া নট যিমান ডাঙৰ গোটেইবোৰ বিশটকীয়া নট সিমানে হ'ব লাগিব হোমোজিনিটিটো থাকিব লাগিব বুজি পাইছা অ'কে নেক্সটটো কি আছে চোৱা নেক্সটটো হ'ল তোমালোকৰ লিকুইডিটি লিকুইডিটি মানে কি হয় চোৱা কনভাৰ্টিবিলিটি একদম চিম্পল টাৰ্মত কৈ আছে লিকুইডিটি মিনছ কনভাৰ্টিবিলিটি অ'কে এতিয়া কনভাৰ্টিবিলিটি মানে কি হয় এতিয়া চোৱা মানিটো আমি ইজিলি কি কৰিব পাৰোঁ কনভাৰ্ট কৰিব পাৰোঁ কৰিব পাৰোঁনে নোৱাৰোঁ কৰিব পাৰোঁ হয়নে নাই ইয়াৰ ভেল্যুটো আছে হয়নে নাই কনভাৰ্ট ভেল্যুটো আছে চিমিলাৰ বস্তু লাইক লেণ্ড লাইক গোল্ড লাইক চিলভাৰ ইহঁতৰ ভেল্যু আছে কিন্তু এইবোৰ বস্তু ডিৰেক্টলি আমি কনভাৰ্ট কৰিব নোৱাৰোঁ ইন টু মানি পাৰোঁ নেকি ডিৰেক্টলি আমি কি কৰিব নোৱাৰোঁ কনভাৰ্ট কৰিব নোৱাৰোঁ পাৰোঁ নেকি নোৱাৰোঁ আমি এইটোক যদি মানিলে কনভাৰ্ট কৰিব লাগে তেতিয়া আমি কি কৰিব লাগিব আগতে এই লেণ্ডটো আমি কি কৰিব লাগিব চেল কৰিব লাগিব হয়নে নহয় তাৰমানে মানি কেন বি কনভাৰ্ট ইজিলি ইন টু এনি গুডছ এণ্ড ছাৰ্ভিচেছ এইবোৰৰো আছে কিন্তু এইবোৰ ডিৰেক্টলি কৰিব নোৱাৰোঁ আমি প্ৰথমতে লেণ্ডটো চেল কৰিব লাগিব লেণ্ডটো চেল কৰি কিনে যি মানি আমি পাম সেই মানিটোতে আমি কি কৰিব পাৰিম আমি গুডছ এণ্ড ছাৰ্ভিচেছবোৰ কিনিব পাৰিম চিমিলাৰলি হেপেনছ উইথ গোল্ড হয়নে নহয় আমি গোল্ডটো গৈ কিনে ডিৰেক্টলি আমি কনভাৰ্ট কৰিব নোৱাৰোঁ ইন গুডছ এণ্ড ছাৰ্ভিচেছ চিলভাৰটো ডিৰেক্টলি গৈ কিনে আমি কনভাৰ্ট কৰিব নোৱাৰোঁ ইন গুডছ এণ্ড ছাৰ্ভিচেছ আমি এইবোৰ কি কৰিব লাগিব আমি চেল কৰিব লাগিব হয়নে নহয় ইয়াৰ ফলত আমি যি মানি পাম এই মানিটো দি আমি গুডছ কিনিম আৰু ছাৰ্ভিচেছবোৰ কিনিম হয়নে নহয় বুজি পাইছানে কিন্তু মানিটোত তেনেকুৱা একো হেৰি নাই মানি ইজ ডিৰেক্টলি কনভাৰ্টেবল আমি ডাইৰেক্ট কনভাৰ্ট কৰিব পাৰোঁ পাৰোঁনে নোৱাৰোঁ 10 টকা এটা নোট তুমি লৈ গৈছা তুমি কিবা এটা সামগ্ৰী কিনিব লাগে তাৰ পইচা তাৰ সেই বস্তুটোৰ দাম হ'ল 5 টকা তুমি এই 10 টকাটো দিয়াৰ লগে লগে সেই দোকানীটোৱে তোমাক কি কৰিব তোমাক বস্তুটো দিবনে নিদিয়ে তোমাক বস্তুটো দিব এনেকুৱাটো নহয় তুমি 10 টকাটো আগতে বিক্ৰী কৰিব লাগিব তুমি এইটোৰ আগেষ্ট 5 টকা 5 টকা পাবা তাৰপাছতহে তুমি 5 টকা 5 টকা দি কিনে তুমি কি কৰিব পাৰা বস্তুটো কিনিব পাৰিবা তেনেকুৱাটো নহয় ইট ইজ ডিৰেক্টলি কনভাৰ্টেবল বুজি পাইছানে চ' সেইকাৰণে কৈছে মানিৰ আন এটা কেৰেক্টাৰিষ্টিক কি হয় লিকুইডিটি কি বুলি কৈছে লিকুইডিটি বুলি কৈছে বুজি পাইছা জেনেৰেল একচেপ্টেবিলিটি বুজি পাইছা কগনিজিবিলিটি ডিউৰেবিলিটি হোমোজিনিটি এণ্ড লিকুইডিটি ক্লিয়াৰ হৈ যায় সকলোৰে অ'কে যদি বুজি পোৱা নাই বাই চান্স আৰু এবাৰ চাবা তাৰপাছতো যদি বুজি পোৱা নাই নোট ডাউন কৰি ল'বা অ'কে অল ৰাইট নেক্সটটো হ'ল ট্ৰান্সফেৰেবিলিটি এতিয়া চোৱা ট্ৰান্সফেৰেবিলিটি বুলি ক'লে কি বুজি পোৱা আজিৰ যোনটো যুগ চলি আছে ইন দি প্ৰেজেণ্ট এৰা ইন দি প্ৰেজেণ্ট পিৰিয়ড আমাৰ কি হৈছে ট্ৰেড এণ্ড বিজনেছ হয়নে নহয় ট্ৰেড এণ্ড বিজনেছ বহুত বেছি কি হৈছে এক্সপাণ্ড হৈছে হয়নে নহয় আমি আজিকালি কি কৰি আছোঁ আমি আজিকালি ইম্পৰ্টো কৰি আছোঁ ইজেণ্ট ইট আমি আজিকালি এক্সপৰ্টো কৰি আছোঁ হয়নে নহয় দিছ মিনছ ৱাট আমি কি কৰিছোঁ আমাৰ লোকেল যিখিনি এৰিয়া তাৰ বাহিৰত গৈ কিনে আমি ইণ্টাৰনেশ্যনেলি মাৰ্কেটিং কৰি আছোঁনে নাই আমি কৰি আছোঁ ইণ্টাৰনেশ্যনেলি আমি কি কৰি আছোঁ আমি ট্ৰেড কৰি আছোঁ আমি বিজনেছ কৰি আছোঁ হয়নে নহয় এতিয়া চোৱা মানি ট্ৰান্সফাৰ কেনেকৈ হয় মানি ইজ ইজিলি ট্ৰান্সফাৰ হয়নে নহয় আমি ইজিলি কৰিব পাৰোঁনে নোৱাৰোঁ আমি ইজিলি ট্ৰান্সফাৰ কৰিব পাৰোঁ আজিৰ যুগততো আৰু বেছি পচিবল থ্ৰু অনলাইন মোড হয়নে নহয় য'ত ইচ্ছা যেনেকৈ ইচ্ছা আমি পইচা ট্ৰান্সফাৰ কৰিব পাৰোঁ
বুঝি পাইছা তোমাক লাগে মই ডাইরেক্টলি তোমাক দি দিব পাৰো মোক লাগে তুমি মোক ডাইরেক্টলি দি দিব পাৰা কিন্তু এই ট্ৰান্সফেবিলিটি ক্যারেক্টারিস্টিকসটোক আগতে পাঁচটা স্টেজ যে আছিলে বাটাৰ সিস্টেম এনিমাল স্ট্যান্ডার্ড মেটালিক স্ট্যান্ডার্ড কয়নেজ এইটোত কিন্তু ট্ৰান্সফেবিলিটিটো নাছিলে বুঝি পাইছা সো হেই কালে ট্ৰান্সফেবিলিটিটো কি হয় এটা বহুত ইম্পৰ্টেন্ট ক্যারেক্টারিস্টিকস বুলি আমি কনসিডার কৰো অফ মানি ক্লিয়ার হৈছে হোৱাট ইজ ট্ৰান্সফেবিলিটি ওকে নেক্সট কি হয় সোৱা ডিভিজিবিলিটি ইয়েছ আমি কি কৰিব পাৰো ডিভিজিবিলিটি মানে ডিভাইড ইজন্ট ইট আমি ডিভাইড কৰিব পাৰো মানিক পাৰো নে নোৱাৰো আমি পাৰো কিন্তু এই ডিভিজিবিলিটি ক'ত নাছিলে বাৰ্টাৰ চিষ্টেমত নাছিলে এই ডিভিজিবিলিটি এনিমাল ষ্টেণ্ডাৰ্ডত নাছিলে এই ডিভিজিবিলিটি মেটেলিক ষ্টেণ্ডাৰ্ডত নাছিলে এই ডিভিজিবিলিটি কয়নেজত নাছিলে ইজন্ট ইট দিছ ৱাজ ওৱান অফ দি লেকিং পইণ্ট হয় নহয় লেকিং পইণ্ট ইন দিছ ষ্টেজেছ বুজি পাইছা কিন্তু এই ডিভিজিবিলিটি আমি এই মানিৰ ক্ষেত্ৰত আমি দেখা নাপাওঁ বুজি পাইছা ডেট মিনচ ৱাট দেখা পাওঁ চৰি কি হয় মানিক আমি মানিত আমি কি দেখা পাওঁ ডিভিজিবিলিটিটো দেখা পাওঁ ইজিলি উই কেন ডিভাইড এনিথিং ইজিলি উই কেন ডিভাইড দি মানি বুজি পাইছা মানে আমাৰ তাত যদি পঞ্চাছ টকা আছে আমি কি কৰিব পাৰোঁ ইয়াক ডিভাইড কৰিব পাৰোঁ নে নোৱাৰোঁ আমি ডিভাইড কৰিব পাৰোঁ ডেট মিনচ তুমি দোকানত গৈছা দহ টকাৰ এটা বস্তু লাগে তুমি পঞ্চাছ টকাটো দিলে তোমাক চল্লিছ টকা ৰিটাৰ্ণ কৰিব নে নকৰে কৰিব ডিভাইড কৰিব পাৰিছা নে নাপাৰিছিলা পাৰিছা কিন্তু এইবোৰত তেনেকুৱা বস্তু নাছিলে বাৰ্টাৰ চিষ্টেম এনিমেল ষ্টেণ্ডাৰ্ডটো একেবাৰে নাছিলে বুজি পাইছা চ' এইটো এটা বহুত ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিকছ হয় মানিৰ ক্লিয়াৰ হৈছে নেক্সট লাষ্ট যোনটো হয় সেইটো হয় ষ্টেবিলিটি অফ ভেলিউ মানে কি হয় চোৱা এতিয়া ডিমনিটাইজেশ্যন তোমালোকে দেখিছা হয়নে নহয় শুনিছা ডিমনিটাইজেশ্যন হয়নে নহয় কি হয় ডিমনিটাইজেশ্যন তোমালোকে জানা অলৰেডি আমি এবাৰ ফেচ কৰিছোঁ ইজন্ট ইট এতিয়া চোৱা যদি মানিৰ ভেলিউটো কি হৈ থাকে ফ্লাংচুৱেট অ'কে কি হৈ থাকে ফ্লাংচুৱেট হৈ থাকে ডেট মিনচ কেতিয়াবা হাই আৰু কেতিয়াবা ল' তেতিয়া অট'মেটিকলি কি হ'ব তেতিয়া অট'মেটিকলি কি হ'ব আমি সেই মানিটো সঠিকভাৱে ষ্ট'ৰ কৰিব নোৱাৰিম পাৰিম জানো আমি ষ্ট'ৰ কৰিব নোৱাৰিম যদি তাৰ ভেলিউটো কমি থাকে বাঢ়ি থাকে উই উইল হেভ প্ৰব্লেম বুজি পাইছা সেইকাৰণে ষ্টেবিলিটি অফ ভেলিউ কি থাকিব লাগিব মানিৰ ষ্টেবিলিটি থাকিব লাগিব বুজি পাইছা মানিৰ যোনটো ভেলিউ সেইটো ষ্টেবল হৈ থাকিব লাগিব তেতিয়াহে কি হ'ব আমি ষ্ট'ৰ কৰিব পাৰিম যদি সেইটো ভেলিউটো নাথাকে ষ্টেবিলিটিটো নাথাকে তেতিয়া আমি মানি ষ্ট'ৰ কৰিব নোৱাৰিম বুজি পাইছা অ'কে আৰু যদি মানি ষ্ট'ৰ কৰিবই নোৱাৰোঁ তেতিয়া কি হ'ব তেতিয়া অট'মেটিকলি ইট উইল বি কম্পেয়াৰ্ড উইথ হোম ইট উইল বি কম্পেয়াৰ্ড উইথ দি বাৰ্টাৰ চিষ্টেম তাতেও আমি মানি মানে তাতেও আমি গুডছ এণ্ড ছাৰ্ভিচেছবোৰ ষ্ট'ৰ কৰিব নোৱাৰিছিলোঁ হয়নে নহয় বিকজ দ'জ ৱেৰ দি পেৰিচেবল গুডছ হয়নে নহয় ইয়াতো যদি নোৱাৰোঁ ইয়াতো যদি ড্ৰবেক হ'ব কিন্তু ইয়াত আমি পাৰোঁ বুজি পাইছা চ' দিজ আৰ দি ইম্পৰ্টেণ্ট কেৰেক্টাৰিষ্টিকছ অফ মানি নাম্বাৰ ওৱান ইজ জেনেৰেল একচেপ্টেবিলিটি নাম্বাৰ টু ইজ কগনিটিবিলিটি নাম্বাৰ থ্ৰী ইজ ডিউৰেবিলিটি নাম্বাৰ ফ'ৰ হোমোজেনিটি নাম্বাৰ ফাইভ লিকুইডিটি নাম্বাৰ ছিক্স ট্ৰান্সফেৰেবিলিটি নাম্বাৰ ছেভেন ডিভিজিবিলিটি এণ্ড নাম্বাৰ এইট ইজ ষ্টেবিলিটি অফ ভেলিউ চ' ক্লিয়াৰ হৈছে তোমালোকৰ অ'কে চ' আজি আমি কেৰেক্টাৰিষ্টিকছ অফ মানিতে ৰৈ দিওঁ চ' হোপফুলি তোমালোকে গোটেইখিনি বস্তু বুজি পাইছা অ'কে যদি বুজি পোৱা নাই নোট ডাউন কৰিবা আমাৰ যোনটো ডাউট ক্লিয়াৰিং ছেশ্যন হ'ব তাতে আমি গোটেইবোৰ বস্তু ক্লিয়াৰ কৰিম চ' টিল দেন কি কৰিবা ষ্টাডি ৱেল ষ্টে হেল্ডি এণ্ড ষ্টে টিউন উইথ এস্পায়াৰ একাডেমি থেংক ইউ